নমস্কার আর সকলকে মই ইউটিউব চ্যানেল পূজা সরললৈ পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে আৰু সকলো ভালে থাকক হেতুৱে বিচাৰো। আৰু প্ৰথমে এটো কম, যদি আপোনালোক কোনোবাই বিএড এন্ট্ৰেন্স দিয়া সকলো ভাবে যে মই ডিএলএড এন্ট্ৰেন্সো দি চাম বুলি, তো তেওঁলোকেও বিএড এন্ট্ৰেন্স যি হল হৈ গ'ল, ৰিজাল্টলৈ ওয়েট কৰক, মাত্ৰ হেতুকে মানে ভাবি নাথাকিব। নেক্সট এতিয়া যিটো কৰিম ভাবিছে, যদিহে ভাবিছে ডিএলএড এন্ট্ৰেন্স দিম বুলি, তেতিয়াহ'লে তাৰ কাৰণে প্ৰিপেৰেশ্যন কৰক, ঠিক আছে। আৰু আপোনালোকে মই এইটো কম যে কৈ আছোঁ মই এন্ট্ৰেন্স কেতিয়া হ'ব কি কথা সেইখিনি কৈ আছোঁ, প্ৰথমে এইটো কথা কৈছোঁ কাৰণ এইখিনি বহুতৰ মনত কুৱেশ্যন আছে। আৰু এইটো কথা যে মোৰ ফালৰ পৰা কৈছোঁ, আপোনালোকে যিহেতু মই জানো মেক্সিমামে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ কাৰণে এপ্লাই কৰিছে, পুলিচৰ কাৰণে এপ্লাই কৰিছে, তো তাৰ কাৰণে যিহেতু আপোনালোকে পঢ়িছে সেইখিনিয়ে বি এড এণ্ট্ৰেন্সতো হেল্প কৰিলেই চাগে আৰু ডি এল এড এণ্ট্ৰেন্সতো হেল্প কৰিব। আৰু প্ৰথমে কওঁ যে ডি এল এড এণ্ট্ৰেন্সটো বহুত বেছি টান এক্সাম কেতিয়াও নহয়, ঠিক আছে। একদম যদি আপোনালোকৰ বেছিক কনচেপ্ট আছে দেন একদম ইজিলি গুচি যাব, একো টান কুৱেশ্যন নাহে, সঁচা কথা কৈছোঁ। আপোনালোকে যিসকলে দিছে এণ্ট্ৰেন্স তেওঁলোকক সুধি চাব পাৰে, আপোনালোকে যদি মন দি অকণমান পঢ়ে বা বেছিকখিনি যদি ক্লিয়াৰ কৰি থয় বা ক্লিয়াৰ আছে আপোনালোকৰ বেছিকখিনি দেন একদম ইজি হয়, এক্সামটো ইমান টান নহয়, এণ্ট্ৰেন্সত ধুনীয়া মাৰ্কছ পাবলৈ আপোনালোকে সক্ষম হ'ব, ঠিক আছে। সেইকাৰণে ইমান বহুত বেছি হেডেক নল'ব, মাত্ৰ চাকৰিৰ কাৰণে পঢ়িছে বা যেনেকৈ পঢ়িছে সেইখিনি পঢ়ি থাকক। বাকী এইখিনি অলপমান পঢ়ি দিলে একমাহমান যদি ডি এল এড এণ্ট্ৰেন্সৰ কাৰণে মন দি পঢ়ি দিয়ে তো আপোনালোকৰ হৈয়ে যাব। এতিয়া আহিছোঁ মই আপোনালোকৰ মেইন কুৱেশ্যনটোলৈ যে বা ডি এল এড এণ্ট্ৰেন্স হ'বনে এইবাৰ 2024ত, তো মোৰ আনচাৰ হ'ল যে য়েছ, ডি এল এড এণ্ট্ৰেন্স এক্সাম হ'ব। কাৰণ আচলতে ডি এল এড পেট বুলি কয় মানে প্ৰি এণ্ট্ৰি টেষ্ট, সেইটো আপোনালোকৰ হ'ব। কাৰণ যিহেতু যদিহে নহ'লেহেঁতেন তেতিয়াহ'লে এতিয়ালৈকে আপোনালোকৰ নহয় বুলি ন'টিচ ওলালেইহেঁতেন, এতিয়ালৈকে যিহেতু ওলোৱা নাই ন'টিচ কোনো ধৰণৰ যে নহ'ব বুলি, তো হ'ব বুলিয়ে মই ভাবিছোঁ। ভাবিছোঁ মানে কি হ'ব, কাৰণ আপোনালোকৰ জুলাই মাহৰ মানে লাষ্টলৈ, তাৰমানে 24, 25, 26, 27 মানে সেইখিনি আৰু 24 to 30 জুলাই ইমানৰ ভিতৰত আপোনালোকৰ মানে এপ্লাই হয়, অনলাইন এপ্লাই হয় ডি এল এড এণ্ট্ৰেন্সৰ কাৰণে, বুজি পাইছে। তো তাৰ আগত ন'টিফিকেশ্যন দিব মোৰ মতে যে এক্সাম হ'ব বুলি, আৰু এতিয়াতো দিয়া নাই কাৰণ এক্সামটোলৈ দেৰি আছে, দেৰি নহয় মানে আপোনালোকৰ হাতত পঢ়িবলৈ সময় একমাহে আছে বাৰু, মাত্ৰ কথাটো কৈছোঁ মই যে ছেপ্টেম্বৰ মাহত এক্সাম হ'ব, তো এপ্ৰিল মান্থেতো কেতিয়াও ন'টিফিকেশ্যন নিদিয়ে, বুজি পাইছেনে কথাটো। সেইটো কথা, আপোনালোকৰ এক্সাম কিন্তু ছেপ্টেম্বৰতে হয়, যোৱাবাৰো ছেপ্টেম্বৰতে হৈছে, তো এইবাৰো ছেপ্টেম্বৰতে হ'ব, ঠিক আছে। সেইটো খালি মনত ৰাখিব যে ডি এল এড পেট 2024 হ'ব, আৰু ছেপ্টেম্বৰ মাহতে যিহেতু আগতো হৈ আহিছে গতিকে এইবাৰো ছেপ্টেম্বৰমান মাহতে হ'ব, আৰু জুলাই লাষ্টৰ ফাললৈ আপোনালোকৰ চাগে ন'টিফিকেশ্যন ওলাই যাব এণ্ট্ৰেন্সৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে, তো সেইকাৰণে আপোনালোকে পঢ়ি থাকক ভালকৈ, ঠিক আছে। তো সেইটো কথা। আৰু এতিয়া আহিছোঁ মই যে ডি এল এড এণ্ট্ৰেন্সৰ সোধে যে বহুতে যে বা কিমানখিনি মানে কিমান এজলৈকে আমি এপ্লাই কৰিব পাৰিম, আপোনালোকে ডি এল এড যদি দিম ভাবিছে তেতিয়াহ'লে আপোনালোকে 34 ইয়েৰ্ছলৈকে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে, মানে ডি এল এড এণ্ট্ৰেন্সৰ কাৰণে বা এণ্ট্ৰেন্সত বহিব পাৰে বা ডি এল এড কৰিবলৈ ভাবিব পাৰে 34 ইয়েৰ্ছলৈকে, ঠিক আছে। আৰু যিসকল মানে আৰু তাতো ৰিজাৰ্ভেশ্যন থাকে, ডেট মিনছ এনেকুৱা মানে এছ টি এছ চিসকলৰ কাৰণে দুবছৰ মানে এজ ৰিলেক্সেশ্যন থাকে, তাৰমানে তেওঁলোকৰ এনেই যদি আমাৰ 34 ইয়েৰ্ছৰ কাৰণে হয় তেতিয়াহ'লে বা তেওঁলোকৰ কাৰণে ৰিজাৰ্ভেশ্যন কেটেগৰীৰ কাৰণে 36 ইয়েৰ্ছ, তাৰমানে দুবছৰ বেছিকৈ দিয়ে আৰু, সেইটো কথা। তাৰপিছত আৰু কি সুধিছিলে, এইটো কৈ দিওঁ যে আপোনালোকে কি কি পঢ়িব পাৰে মানে পঢ়িব লাগে, আপোনালোকে জানেই মোৰ অলৰেডি আগত ভিডিঅ' দিয়া আছে ডি এল এড এণ্ট্ৰেন্সৰ, প্লিজ আপোনালোকে সেইখিনি চাব। যোৱাবাৰ এনেকৈ দিছিলোঁ মানে এনেকুৱা ভিডিঅ' মানে কি আৰু উলিয়াই পেলাই দিছিলোঁ নিজে, সেই তেনেকুৱা কুৱেশ্যন আহিছে যোৱাবাৰ, আপোনালোকে ভিডিঅ' চাব পাৰে, দি থোৱা আছে, মেথছ দিয়া আছে, ৰিজনিং দিয়া আছে, তাৰপিছত ইংলিছ গ্ৰামাৰ দিয়া আছে, তাৰপিছত অসমীয়াও দিয়া আছে, সেইটো আৰু লেংগুৱেজটো ছিলেক্ট কৰিব দিয়ে আপুনি যিটোৱে লয়, যিহেতু আমি অসমীয়া লওঁ মেক্সিমাম, তো সেইকাৰণে মই অসমীয়া ওপৰতো দিছিলোঁ ভিডিঅ', সেইখিনি চাব পাৰে ধুনীয়াকৈ। আৰু ছেকশ্যন ৱাইজ আহে, আৰু মই ছিলেবাছ ডিছকাছ কৰি থৈছোঁ আগতেই, বেছিদিন হোৱাই নাই মানে এই বছৰতে, তো সেইখন আপোনালোকে চাব পাৰে, সেইখন ছিলেবাছৰ মতেই কুৱেশ্যন আহে। আৰু
আপোনালোকে 6, 7, 8 যদি বুকস লয় সায়েন্সৰ হওক সোশ্যাল সায়েন্সৰ হওক আৰু 3, 4, 5 যদি পৰিৱেশ থাকে নহয় এল পি স্কুলৰ সেইখিনি যদি চাইন হয় একদম ধুনীয়াকৈ তাৰ পৰাই আহি যায় আৰু বিশেষকৈ 6, 7, 8 মেথছ 6, 7, 8 সোশ্যাল আৰু 6, 7, 8 সায়েন্সৰ কুৱেশ্যন মেক্সিমাম আহে আৰু সেইখিনি যদি পঢ়ে একদম ইজিলি পাই যাব আৰু আপোনালোকে মানে কি আমি যিহেতু পঢ়ি আহিছোঁ ন তো একো প্ৰব্লেম নাই এছ চি আৰ টি যিখিনি বুকছ আছে সেইখিনি ল'লে একদম ধুনীয়া আছে হৈয়ে যায় তাৰ পৰাই আহে আৰু যোৱাবাৰো মই তাৰ পৰাই মানে উলিয়াই উলিয়াই কুৱেশ্যন খালি নিজে অলপ বাছি বাছি দিছিলোঁ আৰু বাৰু সেনেকৈ আৰু সেইখিনি যদি পঢ়ি দিয়ে নহয় একদম মজাচে মানে হৈ যাব আৰু আৰু ধুনীয়াকৈ যোৱাবাৰ সেনেকৈ মানে পঢ়িও মানে বহুতে এতিয়াও মোৰ লগত কণ্টেক্ট আছে তো তেওঁলোকেও মানে এতিয়া কৰি আছে DLED চ' আপোনালোকে সেনেকৈ চাব পাৰে নিজেও পঢ়িব পাৰে আৰু কি হয় মই এইটো কওঁ মানে ভিডিঅ' চাওক ভিডিঅ' নাচাবলৈ কোৱা নাই যাৰ পৰা বুজে তেওঁৰ পৰা চাওক ভিডিঅ' আৰু নিজেও অকণমান কিতাপবোৰ পঢ়িলে আচলতে ভাল হয় ভিডিঅ'ত এতিয়া এটা বস্তু দি দিয়ে ন মানে এম চি কিউখিনিৰ কথা বিশেষকৈ কৈছোঁ আমি মানে এম চি কিউ পঢ়িব লাগে বাৰু ঠিকে আছে কিছুমানৰ এম চি কিউ মনত ৰয় কিন্তু তাৰ লগত ৰিলেটেড কুৱেশ্যনবোৰ যদি চাব পাৰে তেতিয়াহ'লে ভাল হয় আপুনি ভিডিঅ' এটা প্লে কৰি লওক তাৰপিছত তাৰ লগত ৰিলেটেড সেই টপিকটো কিতাপখনত উলিয়াই লওক তাৰপৰা চাব বহুতকেইটা কুৱেশ্যন আপুনি উলিয়াব পাৰিব বুজি পালে আৰু ভিডিঅ'জবোৰ কিন্তু বহুত ভাল ইউটিউবত যিমান ভিডিঅ' আছে যিয়ে যিয়ে দিয়ে বহুতেই ভাল কাৰণ আমাক বস্তুখিনি একদম ধুনীয়াকৈ উলিয়াই দিয়ে ন এইটোতো পঢ়িবলৈ ভালেই হয় খালি মানে সেনেকৈ আৰু যদি কিবা এটা কুৱেশ্যন পায় তেতিয়াহ'লে তাৰ লগত ৰিলেটেড কুৱেশ্যনবোৰ নিজে কিতাপত বিচাৰি উলিয়াই পঢ়িবলৈ ট্ৰাই কৰিব তেতিয়া বেছি ভাল আচলতে বাকী বহুত বেছি টান এক্সাম নহয় এইটো ভিডিঅ' মই সেইকাৰণে বনাই দিছোঁ যে এক্সাম হ'ব আৰু চিলেবাছটো ইমান কৈ নাথাকোঁ কাৰণ মই ভিডিঅ' দিয়া আছে বেছিদিন হোৱাই নাই আপোনালোকে ধুনীয়াকৈ চাই ল'ব ডিটেইলছত কৈ থৈছোঁ বুজাই থৈছোঁ চাব পাৰে আৰু মই ক'ম যে যদি আপোনালোকে বিচাৰিছে যে মোৰ ভিডিঅ' চাম বুলি তো আগত ভিডিঅ' দিয়া আছে চাব পাৰে আৰু দুদিনমানৰ পিছৰ পৰা মই আকৌ DLEDৰ কাৰণে ভিডিঅ' দিম তেতিয়া আপোনালোকে কণ্টিনিউ মোৰ ভিডিঅ' চাব যদিহে মোৰ ভিডিঅ' চাই বুজি পায় তেতিয়া ঠিক আছে তাৰ কাৰণে আপোনালোকে আগৰ ভিডিঅ'বোৰ চাই ল'ব যদিহে বুজি পাইছে বোলে তেতিয়াহ'লে চাব আৰু যাৰ পৰা বুজি পায় মই বাৰে বাৰে কওঁ তেওঁৰ ভিডিঅ'ই চাব তেতিয়াহে আপোনালোকৰ সুবিধা হ'ব কাৰণ আমি চবৰ পৰা বুজি নাপাওঁ মানে ময়ো তেনেকুৱা মানে মই মানে চবৰ পৰা বুজি নাপাওঁ মোৰ দিগদাৰ হয় কিন্তু সেইকাৰণে যাৰ পৰা বুজে আপোনালোকে তেওঁৰ ভিডিঅ' চাব সেইটো কথা বাকী সেইটোৱে ক'বলৈ আছিলে আৰু আৰু যদি DLEDৰ কথা কিবা সুধিব আছে তো এতিয়া সুধিব পাৰে মই ভিডিঅ' বনাই দিম ঠিক আছে আৰু মানে মই এনেও ভাবিছিলোঁ বাৰু বনাম বুলি কিন্তু মানে মই ভাবিছিলোঁ যে অকণ এদিনমানৰ পিছত বনাম মানে মাজৰ একমাহ মই ধুনীয়াকৈ ভিডিঅ' দিম এনেকৈ বুলি ভাবি থৈছিলোঁ মানে মনতে তো আপোনালোকে আৰু কমেণ্ট কৰিব যে আপোনালোকে বিচাৰে নেকি কিছুমানে বাৰু কৈছে বা আপুনি DLEDৰ ভিডিঅ' দিব বুলি তো আপোনালোকে যদি বিচাৰে মানে মোৰ আগৰ ভিডিঅ' চাই ল'ব যদিহে বুজি পাইছে তেতিয়াহ'লে মোক কমেণ্ট কৰিব বা মোক মেছেজ কৰিব যে বা আপুনি ভিডিঅ' দিব আমি বুজি পাইছোঁ এইখিনিখিনিৰ ওপৰত ঠিক আছে যিমান দূৰ পাৰোঁ ময়ো শিকিহে আছোঁ খালি এইটোক বাৰে বাৰে কওঁ যে মই শিকিহে আছোঁ বুজি পাইছেনে সেইকাৰণে কিবা কওঁতে মেলি কেতিয়াবা ভুল চুল হৈ যাব পাৰে আপোনালোকে কমেণ্ট কৰি মোক শুধৰাই দিব মই অকণমানো বেয়া নাপাওঁ ঠিক আছে বাকী ভিডিঅ'টো যদি শেষলৈকে চাইছে থেংক ইউ ছ' মাছ মাৰ গাটো বেয়া আশীৰ্বাদ কৰিব অকণমান দুৰ্বল দুৰ্বল নিচিনা হৈ আছে বাৰু এতিয়া লাহে লাহে অকণমানকৈ ভাল পাইছে আৰু সেইকাৰণে মই ভিডিঅ' দিছোঁ নহ'লে মানে মোৰ মন চন বেয়া লাগি আছিলে আৰু এতিয়া ভিডিঅ' দিম লাহেকৈ কাৰণ মায়েও চকচোন ইমান সেইটো কৈ আছে যা তই ভিডিঅ' এটা বনা যা কিন্তু মোৰ মনটোৱে মানে নহয়হে জানেনে মানে মনটো বহাব ন পটককৈ মানে এক মিনিটো মই মাক চকু আগত পাতৰিব দিয়া নাই এনেকৈ মানে চাই থাকোঁ মানে আহি আহি চাই থাকোঁ ভাত বনালেও চাই থাকোঁ কাপোৰ ধুলেও চাই থাকোঁ যি কৰোঁ মাক চাই থাকোঁহি মানে কিজানি মাক কিবা দৰকাৰ হৈছে নেকি কাৰণ মা অপাৰেশ্যন হোৱাৰ কাৰণে চাপৰিব পৰা নাই ভালকৈ শিকিব পৰা নাই আৰু মানে সুস্থ মানুহগৰাকী ঘপকৈ এনেকুৱা এটা হৈ গ'লে মানে মই বুজি পাওঁ সেইটো কেনেকুৱা লাগে হয় নাই সেইটো কাৰণে মানে ক'ৰপৰা ফোন কৰিছোঁগৈ দেখিছে নাই তো আপোনালোকে মোক কমেণ্ট কৰি জনাব যে বা বুজি পাইছোঁ আপুনি ভিডিঅ' দিব তো মই ভিডিঅ' দিম ঠিক আছে বহুতে বাৰু কৈছে এই ভিডিঅ' দিয়াটোতো দিমেই বাৰু মানে মই কেইদিনমানৰ পিছৰ পৰা দিম আপোনালোকে টেনশ্যন নল'ব ধুনীয়াকৈ পাৰিব মই জানো আপোনালোকৰ বেছিক কনচেপ্ট ক্লিয়াৰ আছে সেইটো মেইন মানে বেছিকটো যদি ক্লিয়াৰ থাকে আপোনালোকে পাৰিবই মানে ইমান টান ৰিজনিং ইমান টান মেথছ এনেকুৱা নাহে খালি বুজি পাব লাগে বাছ ঠিক আছে বাকী ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আকৌ এবাৰ কৈছোঁ থেংক ইউ ছ' মাছ